তামোলতে নেলাগে দেখোন ক'ৰবাতহে লাগি আছেগৈ এইখন কটা কত ইমান শৰণ মাৰি আছে ন আমাৰ ঘৰলৈকে আহিছে নেকি ম হয়তো নাপা আমাৰ ঘৰলৈকে আহিছে অ ভনীমা আছ নে অ বাইদেউ আছো আছো আজি আমাৰ ঘৰলৈ আহিলে যে আপুনি মই শৰণ বজা শুনিছিলো এ মই ভাবিলো আকৌ ৰাস্তাতহে বাজি আছে নেকি শৰণটো ময়ো বুলি কিনো ইমান কথা কৈ আছো আহক ভিতৰলে আহকচোন আহিছিলো ছোৱালী বহিবলৈ কিবা আনচোন আলহী আহিছে আহক বাইদেউ হব হব ই ছোৱালীজনীও মানে পীৰাখন আনিছ যে চকী এখন আনগে জান হব হব বিয়াখনত বহিব নেকি বাৰু হা যা চকী এখনত গে এ নালাগে ৰ'ব বাইদেউ মই আনিছোগে ৰ'ব চকী এখন অ বাইদেউ বহিচোন আহক কৰি মুঠাও বুলি চকচোন আমাৰ এই মানুহটোৱে কত থৈ দিলেহি ঘৰ বনাই আছা হে ঘৰ মানে সেই তিনি বছৰ মান হল আজিলৈকে উলিয়াবগে পৰা নাই অ চৰকাৰ নেকি উম ভাল কৈছে আৰু ঘৰ নালাগে একোৱে পোৱা নাই অ বাইদেউ অ পাব লাগে আকৌ এনেকুৱা ঘৰ মানুহে নাই নিদিয়ে আজিকালি এইবোৰ দিহাবৰখে দি থাকে আমালে কাম নকৰে এ ময়ো বুলি কিনোমান কথা কৈ আছো ৰ'ব চাহ অকণমান বনাওগে দেই এ হ'ব হ'ব নালাগে ৰ'ব ৰব অ ছোৱালী অ চাই পেলাচোন অ গৈছো কলা অ আহিলো মা আহিলি অ হেৰি ক'ত যা অ দুপা ল চেনী দহ টকা আনিবি তাৰপিছতে বিছ টকীয়া বিস্কুটৰ পেকেইটা আনিবি ৰসগোল্লা দুটা আনিবি আৰু জেলেপী বিছ টকামান লৈ আহিবি অঁ সেই চেনা দহ টকা লৈ আহিবি যা অ মা ইমানো মিঠাই কেলে আমাৰ দেখোন পইচাই নাই চাহ খোৱাবি নেকি ঘৰত অ হেৰি শুনিছানে মাৰকচোন ভাতকে খাই যাওক আজি বাইদেৱে ভাত নাখাও অ ছোৱালী অ কেলে নাখাব আকৌ ইমান দিনৰ মূৰত আহিছে আকৌনো কত আহিব আৰু আমাৰ ঘৰলে আজি আহিছে যেতিয়া খাই যাওক

উম আমাৰ এইবোৰে মানে লাজ পোৱাই মাৰিব চিঞৰি কলেহে হয় নেকি মানুহৰ আগত পিছত মানে মিঠাই নাই যিকেইটা দোকানৰ পৰা আনিছিলে এদাহাই সৰু অ মা আলহীয়ে মিঠাই নাই অনা নে ইফালে দেখোন গাড়ীহে লৈ আহিছে শুনক যা ওলাওকচোন দুটা হৈ যাওক দুটাৰ পৰা ওলা পিছত মানে মানুহৰ আগত লাজ পোৱাই মাৰিব এইবোৰে গাখীৰ অকণ দি দিওঁগৈ মানুহজনীকে অ বাইদেউ কি চাইছেনো অ এইযোৰ বৰ ধুনীয়া হৈছে পাই হেৰি কৰকচোন শুৱক গাখীৰ গিলাচ খাই লখক ভাত হোৱা মানে ঘৰৰে গাখীৰ গৰু এজনী আছে গাখীৰ আধে আধে ওলাই অ খাওক আপুনি অ হেৰি শুনিছে নে এই মানুহনো কতনো বুজাইগে জানো কুকুৰাটো ঠিক কৰিছে নে কিনো বাইদেউ যাবগে নহয় অ বাইদেউ খওকচোন আমাৰ সেই টেবুল চেবুল নাই আৰু মাটিতে মাংসই পচলাই বনাইছো আকৌ এই কলডিলৰ লগত মাংস অকণমান দি জ্বলা ভুজি কৰিছো আকৌ পুখুৰীতে ধৰা মাছ কেইজনমান হৈছিলে তাকে ফ্ৰাই কৰি আৰু মাটি দাইল বনাই দিছো আপুনি খাওক ভাল পাব হ'ব তেতিয়াহলে আপুনি খাওক দেই আহক বাইদেউ অ লগা হলে আপুনি নিব পাৰিলেই হেতেন বাই এতিয়া আকৌ লগা নাই নহয় ক'ৰবাত এটা এটা কলি হৈ আছে সপাই ৰ'বচোন চাও বৰ ডাঙৰ হৈছে নেকি হব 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 নালাগে উ এইটো চক বাইদেউ একেবাৰে কলিয়েই হৈ আছে নহয় ডাঙৰ হ'লে নিব বাৰু দেই আহক এইটো সেই চব কলিয়েই হৈ আছে দেখিছেনে ডাঙৰ হোৱাই নে অ ডাঙৰ হ'লে নিব পাৰিব বাৰু আহকচোন আহক কেৰেলাকৈ ছিঙি দিওঁ ৰ'ব বাইদেউ লাগিছে লাগিছে ৰব চাদৰখন খুচি লাইদেউ আপোনালোকৰ ওপৰতো ভাড়া দিওঁ বৰ ডাঙৰ ঘৰ চাগে নে আৰু কেইমহল আছে ন তিনি আছে তিনি মহল এবাৰ যাম দেই আপোনালোকৰ চহৰৰ ঘৰখন চাবলে বেছি নাই হোৱা নহয় লৈ যাব ৰ'ব ইমান দিনৰ মূৰত আহিছে আকৌনো কত আহিবলৈ পাব কেৰেলা চিঙি দিছো আৰু জেঠাইলে যাবগে নহয় এতিয়া জেঠাই ছোৱালী অ এতিয়া তিয়হ লাগিছে নে চাগেচোন যা অ গৈ আছো ৰ তেতিয়াহলে সৰু সৰুকেইটা কেলে চিঙিলি বাৰু মই ডাঙৰবোৰ চিঙি দিমগে নহয় ছোৱালীজনী মানে অ বাইদেউ মই সেই কোমোৰা এটাও ছিঙি আনোগে আপুনি এইটো লওকচোন অলিক অ বাইদেউ শুৱকচোন এইটো লৈ লওক তাতে বলক ভিতৰলৈ বলকচোন মই বস্তু এটা দিম অ বাইদেউ বস্তু কেইটামান লৈ যাওকচোন শুৱকানো ইমান এই আমাৰ হাঁহৰ আৰু এই কুকুৰা কণী কেইটামান আছিলে আপুনিয়ে লৈ যাওক হওক

যাবি এ জেঠাই বুলি মাতা এই কি বুলি মাতিম সুধি আছো আপোনাৰ জেঠাই বুলি মাতি বলকাই যোৱা দেই আমি যাম বাৰু দিয়ক পঞ্চাছ টকা এটা দি থৈ নগল হে কি ছোৱালীজনী মানে শুনিছানে ছোৱালী বাবা কত গল মই নাজানো নহয় কোন নোযাই জানো হেৰি শুনিছ নে সেইদিনা যে আহিছিলে জেঠাইজনী যে আমাৰ ঘৰলে যে সেই জেঠাই ঘৰলে যাম আজি তই ওলাগে যা অকনমান ধুনীয়াকে লবি দেই কতনো যা এই মানুহটো বুলি অ হেৰিটো আকৌ অ শুনিছেনে নাই এ মই ৰমনী বাইদেউঘৰৰ পৰা আহো গে ভাত চত বনাই নাছো আপুনি খাব মই নাখাও মই তাতে খামগে আজি আজি বাইদেউ ঘৰত ঠিকছে ভাত খামগে অ মা অ মা ভোক লাগিছে বাইদেউকো পামিগে অ পেট ভাত খাবিগে ভালকে ভিতৰত কাম কৰি আছিলো আহ আহি অ এইটোৱে যেনে পাইছো দেই এইটো লওকচোন এবনো কেলে আনিব লাগে অ ভাল ভাল আহ ভিতৰলৈকে আহ ও মা বছ আছা দেখোন এখনো বাইদেউ দাঁত সিজিয়াই গৈছেগে একেবাৰে পাই ক পৰা আনিলে মোক সলহ পানী নেকি ফ্ৰিজৰ পানী ইমান গৰমত ৰ'দত অহাৰ কাৰণে ফ্ৰিজৰ পৰা আনিছিলো আই অ' মোৰ একদম পেটৰ কৌ পাইছেগে গম পাই গৈছো দেই সিফালে খালী পেট সেইটো লওঁ দেই তহঁতি ৰ'দত অহাৰ কাৰণে ফ্ৰিজৰ পৰা আনিছিলো আকৌ ঠাণ্ডা পাবি বুলি বছ এচাও কলহ পানী বুলি ভাবিছিলো আকৌ মই নহয় ফ্ৰিজৰ পৰা আনিছিলো খালী পেট বুলি ক'লে যে ঘৰত ভাত খাই নাহিল নে তহঁতি অ জেঠা আপোনালোকৰ ঘৰত ভাত খাম বুলি আমাৰ মায়ে মোকো ঘৰত ভাত খাবলৈ নিদিলে খাব পাৰিলেহেন এতিয়া আমি আৰু ভাত খাই উঠিলো নহয় এনেই কৈছে আকৌ ৰউনৰ ঘৰখনত থাকে আকৌ সেইখন ঘৰো চোৱা চিতা কৰিবলৈ লাগে নহয় আকৌ অ মই অকলে থাকো আকৌ ছোৱালীজনী ছোৱালীজনী গুৱাহাটী মেডিকেলত থাকে আকৌ

বিস্কুট খাই ভাল লাগুল না দিব নাই কিবা দেখা বনায় বানালে ভালি হব কবা খে কত মিলছ ধনীঘর কেন থাকবে না জানানো নি দুঃখা যে দুঃখিয়া লাস পাই মারিবুট ডালকে তো চুবাই চুবাই হাওয়া নাই নাকি হল বাইদে নহা হয়ে থাকি যে ভিতর খেল তারপর দিবি ইমান কাম করছে কি করেছে মানুষ অ বাইদেউ আমি যাওঁগে অ বহুত সময় হ'ল নহয় কৈছে অ শুনিছে নাই বাইদেউ আমি যাওঁগৈ অকলে লৈ আহিছ ঠকিছা লোকৰ বস্তুবোৰ এইবোৰ মানে মোৰ নকৰা নকৰা কাম কিছুমান কৰি থাকে লোককো বস্তুবোৰ লৈ আহিবলৈ আহিছে অ বাইদেউ আমি যাওঁগৈ অ হেৰি আমি যাওঁগে বহুত সময় হল নহয় ন অ হ'ব আপুনি অ এই ফুলবোৰ বৰ ধুনীয়া লাগিছে অ বাইদেউ ফুলৰ পুলি এটা দিব নেকি দিব পাৰি নেখালি আকৌ বৰ ধুনীয়া জুই থল দে কিনি অনা হে বোলে বাইদেউহঁতৰ ইয়াৰ পৰা দিব নেকি ঘৰ ৰং চঙিয়া গাড়ী আকৌ খনে খনে আছে বোলে চহৰত আকৌ বোলে অট্টালিকাহে আছে থাকিলে কিতাপ হ'ব ন মানুহক যদি একো এডাল খুৱাব নোৱাৰে নেকি ভোক লাগিছে ভোক লাগিছে বৈ অৰ্থ খাবিগৈ বৈ যেনে তেনে পাইছোহি দেই হেৰি শুনিছেনে ভাত আছেনে একাহীমান খাই লওঁ দিয়কচোন